নমস্কাৰ বন্ধুসকল হঠাৎ কথা এটা মনলৈ আহিল কাৰণে গাড়ীখন ৰাস্তাৰ কাষত ৰাখি ছিট বেল্ট এডাল খুলি ল'লোঁ এই যে ট্ৰেফিক পুলিচসকল নাইবা খাকী পোছাকধাৰী পুলিচসকল তেওঁলোকে আমাৰ কিমান যত্ন ৰাখে আমি চাৰেচকীয়া চলাওঁতে চিট বেল্ট মাৰি চুনি মৰা নাই নাইবা বাইক চলাওঁতে আমি হেলমেট পিন্ধিছেনে পিন্ধা নাই তেওঁলোকে আমাক সদায় নজৰত ৰাখে কিন্তু তেওঁলোকৰ প্ৰতি আমাৰ একো দায়িত্ব নাই নেকি তেওঁলোকৰ এখন সংসাৰ আছে তেওঁলোকৰো ঘৰত ল'ৰা ছোৱালী পত্নী থাকে গতিকে আমিও তেওঁলোকৰ যত্ন লোৱা দৰকাৰ তেওঁলোকে যদি কেতিয়াবা আপুনি দেখা পায় যে কোনোবা ট্ৰেফিক পুলিচ নাইবা খাখী পোচাকধাৰী পুলিচ হেলমেট নিপিন্ধাকৈ বাইক চলাইছে নাইবা চিট বেল্ট নামে গাড়ী চলাইছে তেতিয়া সেই ঠাইৰ পৰাই গাড়ীৰ নম্বৰসহ পুলিচজনৰ মুখমণ্ডল চিনি পোৱাকৈ ভিডিঅ' বা ফটো মাৰি গৃহ বিভাগ বা ডি জি পি পঠাই দিয়ক তেওঁলোকৰ সুৰক্ষাৰ কাৰণে তেওঁলোকৰ যদি আপুনি যত্ন সঁচাকৈ ৰাখেই এইখিনি কাম নিশ্চয় কৰিব পাৰিব ধন্যবাদ